ব্ৰাহ্মণ পিতৃয়ে নিকাহ সম্পন্ন কৰালে ধৰ্ম কন্যা কবুল কৰিছে নাই হিন্দু পিতৃয়ে কন্যাদান কৰিলে তুলনীয়া মুছলমান কন্যাৰ সম্প্ৰীতিৰ এক অপূৰ্ব নিদৰ্শন তেজপুৰৰ চবচিত অনাথ আশ্ৰমত বুধবাৰে সম্পন্ন হ'ল এই ব্যতিক্ৰমী বিবাহৰ নৈষ্ঠিক ব্ৰাহ্মণ পিতৃয়ে মুছলমান তুলনীয়া কন্যাক নিকাহ সম্পন্ন কৰাই আল্লাহৰ ওচৰত দোৱা মানে সম্পন্ন হ'ল জাকিৰ হুছেইন আৰু খুদেজা খাতুনৰ নিকাহ প্ৰায় 10 বছৰ পূৰ্বে প্ৰলয়ংকাৰী বানত সৰ্বশান্ত হোৱা এগৰাকী কিশোৰীক আশ্ৰয় প্ৰদান কৰা হৈছিল তেজপুৰৰ চবচিত নামৰ স্বধাৰ গৃহত এই পুনৰ সংস্থাপন কেন্দ্ৰটোৰ পৰিচালক সুৰেন্দ্ৰ বৰঠাকুৰে পৰিয়ালৰ পৰা বিচ্ছিন্ন হোৱা কিশোৰী খুদেজা খাতুনক তেতিয়াৰে পৰা মানি লৈছিল নিজৰ কন্যাৰূপে আৰু তুলনীয়াজীৰ বিবাহৰ উপযুক্ত বয়স হোৱাত নগাঁৱৰ ৰাঙলু নিবাসী মহম্মদ জাকিৰ হুছেইনৰ সৈতে বুধবাৰে সুৰেন্দ্ৰ বৰঠাকুৰে তেওঁৰ ধৰ্মকন্যা খুদেজা খাতুনৰ লগত নিকাহ সম্পন্ন কৰায় আৰু এক আৱেগিক মুহূৰ্ত দেখা গ'ল তেজপুৰৰ চবচিত নামৰ এই স্বধাৰ গৃহত হিন্দু শাস্ত্ৰ মতে অক্ষয় তৃতীয়া তিথি অক্ষয় তৃতীয়া তিথিটো পবিত্ৰ তিথি এই পবিত্ৰ তিথিত মই মোৰ ধৰ্মৰ ছোৱালী মিছ খুদেজা খাতুনক মই আজি কন্যাদান কৰিবলৈ পাই এক প্ৰকাৰ মই যথেষ্ট সুখী কিন্তু এইটো মুহূৰ্তত মই যথেষ্ট কষ্ট পাইছো হিন্দু শাস্ত্ৰ মতে অক্ষয় তৃতীয়া দিনা এই পবিত্ৰ দিনটোতে ধৰ্মকন্যাৰ নিকাহ সম্পন্ন কৰালে সুৰেন্দ্ৰ বৰঠাকুৰে ইছলাম ধৰ্মীয় ৰীতি অনুসৰি বিবাহ কাৰ্যত আল্লাহৰ ওচৰত হিন্দু মুছলমানে উভয়ে দোৱা কৰাও দেখা গ'ল জিয়াভৰলী নদীৰ গৰাখহনীয়াই তেওঁৰ পৰিয়ালৰ সকলো ভূমি কাঢ়ি লৈ গৈছিল পৰিয়ালটো গৃহহাৰা হৈছিল আৰু সেই মুহূৰ্তত সেই ছোৱালীগৰাকী মোৰ আশ্ৰয়ত আহিছিল আৰু মই তাইক আশ্ৰয় দান কৰি সুদীৰ্ঘ 10 বছৰত তাই মৰম স্নেহ আৰু পিতৃৰ প্ৰতি থকা তাই যি দায়বদ্ধতা সেইখিনি তাই পালন কৰি দেখুৱালে পুনৰ সংস্থাপন কেন্দ্ৰত সম্পন্ন হোৱা এই নিকাহৰ দৃশ্য দেখি হিন্দু মুছলমান সকলো সম্প্ৰদায়ৰ লোকে ধন্য মানিলে সঁচাকৈয়ে আৱেগিক সম্পৰ্কৰ নাই কোনো ধৰ্ম কেমেৰা পাৰ্চন অমিতাভৰ সৈতে পুলক কুমাৰ ডেকা নিউজ লাইভ তেজপুৰ